নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। প্ৰবল বৃষ্টিপাত, 18 জুনলৈকে ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। 18 জুনলৈকে ৰাজ্যত বৃষ্টিপাতৰ ৰেড এলাৰ্ট জাৰি কৰা হৈছে। অসম মেঘালয়ত প্ৰবল বৃষ্টিপাতৰ ৰেড এলাৰ্ট জাৰি কৰা হৈছে। 20 জুন পৰ্যন্ত অৰেঞ্জ এলাৰ্টো জাৰি কৰা হৈছে। প্ৰবল বৃষ্টিপাত হৈ থাকিব অনাগত 4 দিনলৈ। অধিক শোচনীয় হ'ব ৰাজ্যৰ বান পৰিস্থিতি। 18 জুনলৈকে ৰাজ্যত বৃষ্টিপাতৰ ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। অসম মেঘালয়ত প্ৰবল বৃষ্টিপাতৰ ৰেড এলাৰ্ট জাৰি কৰা হৈছে। 20 জুন পৰ্যন্ত অৰেঞ্জ এলাৰ্টো জাৰি কৰা হৈছে। প্ৰবল বৃষ্টিপাত হৈ থাকিব অনাগত 4 দিনলৈকে। অধিক শোচনীয় হ'ব ৰাজ্যৰ বান পৰিস্থিতি। 18 জুনলৈকে ৰাজ্যত বৃষ্টিপাতৰ ৰেড এলাৰ্ট জাৰি কৰা হৈছে। 2 নম্বৰ খবৰটি হৈছে ৰুষ্ট প্ৰকৃতিৰ ভয়াৱহ দৃশ্য। খহিছে এখনৰ পাছত আন এখন পাহাৰ। শিলচৰত প্ৰকৃতিৰ ৰুদ্ৰৰূপ। ভূমিস্খলনৰ ভয়ংকৰ দৃশ্য শিলচৰত। ৰাজপথ খহি সোমাই পৰিল বিলাসী বাহন আৰু ট্ৰাক। ৰাজপথ খহি সোমাই পৰিল বিলাসী বাহন। নেৰানেপেৰা বৰষুণৰ পিছতেই পুনৰ প্ৰকৃতিৰ বিভীষিকা শিলচৰত। 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত ভয়ংকৰ ভূমিস্খলন, ট্ৰাকৰ তলত পৰিল ইনোভা বাহন। নেৰানেপেৰা বৰষুণৰ ফলত বহু ঠাইত ভূমিস্খলন হোৱা দেখিবলৈ পোৱা গৈছে। অসম মেঘালয় সীমান্তৰ সোণাপুৰতো এক ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তত আপোনালোকক কেইটামান ভয়ানক দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। নিশ্চয় আপোনালোকে দেখিবলৈ পাৰিছে ৰাস্তাৰ মাজত ভূমিস্খলন হৈ পেলাই চাওক কেনেকৈ এখন ট্ৰাক তলত সোমাই গৈছে। এটা ভয়ংকৰ দৃশ্য এই মুহূৰ্তত ছানী টেকন'লজি ইউটিউব চেনেলৰ দৰ্শকসকলক দেখাইছোঁ। নিশ্চয় দেখিবলৈ পাৰিছে ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত বাগৰি পৰিল দুখন বাহন। ৰাষ্ট্ৰীয় ঘাইপথটোত ফাট মেলাৰ বাবে এখন ইনোভাৰ ওপৰত পৰিল এখন ট্ৰাক। দুৰ্ঘটনাটোত 2জন আৰোহী গুৰুতৰভাৱে আহত হৈছে বুলি জানিব পৰা গৈছে। বাহন দুখন পথটোৰ মাজতে পৰি যোৱাৰ বাবে শ শ বাহন ঘাইপথতে আবদ্ধ হৈ আছে। 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে ঠাই ঠাই বাগৰিছে পানী। আৰু এটা ভয়ংকৰ দৃশ্য এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিছোঁ। চাওক কিমান এটা ভয়ানক দৃশ্য এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিছোঁ। এইখন হৈছে ট্ৰাক। ট্ৰাকৰ তলত কেনেকৈ ইনোভা বাহন এখন পৰি গৈছে চাওক। ভয়ংকৰ দৃশ্য এই মুহূৰ্তত দেখাইছোঁ। পাহাৰৰ পৰা হুৰাহুৰে পানী নামি অহাৰ ফলত ভূমিস্খলন সংঘটিত হৈছে পথটোত। ভূমিস্খলনৰ বাবে গুৱাহাটীৰ শিলচৰৰ মাজত যাতায়াত বন্ধ হোৱাৰ আশংকা কৰিছে। 4 নম্বৰ খবৰটি হৈছে ইখনৰ পাছত সিখন ছুইচ গেট মুকলি। তীব্ৰ বেগেৰে ভৈয়ামলৈ নামিছে পানী। ৰঙা নদী বান্ধৰ 4 নম্বৰ গেট খুলি দিয়া হৈছে। 11 বজাত খুলি দিয়া হ'ল ছুইচ গেট। 200 নিযুত ঘনমিটাৰ গতিবেগেৰে নামিছে পানী। ডিক্ৰং বান্ধৰ 2 নম্বৰ গেটেৰে 2000 নিযুত ঘনমিটাৰ পানী নামি আহিছে ভৈয়ামলৈ। লখিমপুৰ বিহপুৰীয়াকে ধৰি কেইবাটাও প্ৰান্তত বানৰ ভয়ংকৰ আশংকা প্ৰকাশ কৰা হৈছে। প্ৰতি ছেকেণ্ডত 296.96 ঘনমিটাৰ পানী আহিছে ডিক্ৰঙেৰে। খান্দং জলবিদ্যুৎ প্ৰকল্পৰ আটাইকেইখন গেট মুকলি কৰা হৈছে। ইটোৰ পিছত সিটো নদী বান্ধে খুলি দিছে ৰিজাৰ্ভাৰৰ গেট। ইফালে 5 নম্বৰ খবৰটি হৈছে কামাখ্যাৰ নাৰ্চাৰীত ভয়াৱহ ভূমিস্খলন। পাহাৰৰ পৰা প্ৰকাণ্ড শিল খহি পৰিল ঘৰৰ ওপৰত। কামাখ্যাৰ নাৰ্চাৰীত ভয়াৱহ ভূমিস্খলনৰ সংঘটিত হৈছে। ভূমিস্খলনত ত্ৰিদীপ মজুমদাৰ নামৰ স্থানীয় লোকজনৰ ঘৰ ক্ষতিগ্ৰস্ত হৈছে। পাহাৰৰ পৰা প্ৰকাণ্ড শিল খহি পৰাত ঘৰৰ সা সামগ্ৰী নষ্ট হয়। ত্ৰিদীপ মজুমদাৰৰ পত্নী মামণি দত্ত আঘাতপ্ৰাপ্ত হৈ এই ঘটনাত মামণি দত্তক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। জিলা প্ৰশাসনক খবৰ দিয়াৰ পিছতো সময়ত আহি নোপোৱাৰ অভিযোগ উত্থাপন হৈছে। 6 নম্বৰ খবৰটি হৈছে বঙাইগাঁৱত বজ্ৰপাতত জ্বলি ছাই হ'ল এটা ঘৰ। সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিয়ালটোৰ। বঙাইগাঁৱত অঘটন, বজ্ৰপাতত পুৰি ছাই হ'ল এটা গৃহ। ৰাজ্যত অব্যাহত থকা ধাৰাসাৰ বৰষুণৰ মাজতে বঙাইগাঁৱৰ 1 নং নাচলগুৰিত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। স্থানীয় ইব্ৰাহিম আলী নামৰ লোক এজনৰ ঘৰত
বজ্ৰপাতৰ পিছতে সমগ্ৰ ঘৰটো জ্বলি ছাই হৈ যায়। ঘৰত থকা এখন বাইক, গেছৰ চিলিণ্ডাৰকে ধৰি বহু সা সামগ্ৰী ভস্মীভূত হয় জুইত। বজ্ৰপাতৰ সময়ত ইব্ৰাহিম আলীয়ে পত্নী আৰু সন্তানক লৈ পিতৃগৃহলৈ যোৱাৰ ফলত সৌভাগ্যক্ৰমে ৰক্ষা পৰে পৰিয়ালটো। সমগ্ৰ ঘটনাই অঞ্চলজুৰি আতংকৰ সৃষ্টি কৰিছে। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে বানপানীত ৰাজ্যবাসীয়ে ককবকাই থকাৰ মাজতে বাক্সাৰ লাওদাংগুৰিত বন্যহস্তীয়ে ভাঙিলে 12টাকৈ বাসগৃহ। ৰাজ্যত এফালে বানপানীৰ তাণ্ডৱ, আনফালে ৰাইজৰ নিদ্ৰা হৰণ কৰিছে বন্যহস্তীয়ে। বানপানীত ৰাজ্যবাসীয়ে ককবকাই থকাৰ মাজতে বনাঞ্চলৰ পৰা বন্যহস্তী ওলাই আহি সন্ত্ৰাসৰ সৃষ্টি কৰিছে জনাঞ্চলত। নিশা মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বন্যহস্তীয়ে তাণ্ডৱ চলায় বাক্সাৰ লাওদাংগুৰিত। 12টাতকৈ অধিক বাসগৃহ ভঙাৰ লগতে বিভিন্ন সামগ্ৰী তহিলং কৰে বন্যহস্তীয়ে। কাষতে থকা কাহিতামা বনাঞ্চলিক কাৰ্যালয়ত খবৰ দিয়াৰ পিছতো কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ ভুক্তভোগীৰ। উল্লেখ্য যে মানাহৰ কাষৰীয়া অঞ্চলটোত প্ৰায় বন্যহস্তীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে যদিও বন বিভাগে বিশেষ পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ একাংশ লোকৰ। 7 নম্বৰ খবৰটি হৈছে SI জোনমণি ৰাভাক পুনৰ কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে। আজি হাজিৰ কৰোৱা হৈছিল আদালতত। বিতৰ্কিত আৰক্ষী বিষয়া SI জোনমণি ৰাভাক আজি মাজুলী জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ কৰোৱা হয়। 14 দিনৰ ন্যায়িক জিম্মাত জিলা কাৰাগাৰত থকা নিলম্বিত আৰক্ষী বিষয়া জোনমণিক পুনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হয়। পুনৰ 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ জোনমণিক পূৰ্বৰ গোচৰ সন্দৰ্ভত সাক্ষী প্ৰদানৰ বাবে সত্ৰ আৰু জিলা ন্যায়াধীশৰ কাৰ্যালয়ত হাজিৰ কৰোৱা হৈছিল জোনমণি ৰাভাক। ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে ননচেন্সৰ দৰে কথা নক'ব, ফলাফল বেয়া হোৱা শিক্ষানুষ্ঠানৰ অধ্যক্ষক ধমক শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। ননচেন্সৰ দৰে কথা নক'ব, হাইস্কুল শিক্ষান্ত পৰীক্ষাত বেয়া ফলাফল প্ৰদৰ্শন কৰা নগাঁও দৰ্শন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষক এইদৰে ধমক দিলে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। উল্লেখযোগ্য যে এইখন বিদ্যালয়ৰ পৰা এইবাৰৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত 70জন ছাত্ৰই পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ বিপৰীতে মাত্ৰ 10জনেহে উত্তীৰ্ণ হৈছিল। আজি শিক্ষামন্ত্ৰীগৰাকীয়ে জিলা উপায়ুক্তক লগত লৈ বিদ্যালয়খনত উপস্থিত হৈ অধ্যক্ষ তপন কুমাৰ বৈদ্যক ইয়াৰ কাৰণ সোধাত তেওঁ কেৱল মাত্ৰ দুখীয়া ল'ৰাইহে পঢ়া শুনা কৰাৰ বাবে এনে ফলাফল হোৱা বুলি উত্তৰ দিয়াত ক্ষোভিত হৈ পৰে শিক্ষামন্ত্ৰীগৰাকী। ইয়াৰ পিছতে শিক্ষামন্ত্ৰীগৰাকীয়ে অধ্যক্ষগৰাকীক এইদৰে সকিয়নি দিয়াৰ উপৰিও জিলা উপায়ুক্তক বিদ্যালয়খনৰ ওপৰত কঠোৰ দৃষ্টি নিক্ষেপ কৰিবলৈ নিৰ্দেশনা দিয়ে। উল্লেখযোগ্য যে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে নগাঁৱৰ শিক্ষা খণ্ডত হোৱা দুৰ্নীতি সন্দৰ্ভতো উচিত তদন্ত কৰাৰ নিৰ্দেশনা দিছে জিলা শিক্ষা বিভাগক। আনহাতে কম ছাত্ৰ ছাত্ৰী থকা 4খনকৈ বিদ্যালয়ত একত্ৰিত কৰাৰ পোষকতা কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে। ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে কাগজ কলৰ কৰ্মচাৰীলৈ বৃহৎ ঘোষণা। 30 জুনৰ ভিতৰত কৰ্মচাৰীয়ে পাব প্ৰাপ্য ধন। 30 জুনৰ ভিতৰত কাগজ কলৰ কৰ্মচাৰীয়ে পাব ধন। কাগজ কলৰ কৰ্মচাৰীৰ একাউণ্টত সোমাব ধন। কাগজ কলৰ কৰ্মচাৰীক লৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ধন লাভ কৰাৰ পিছতেই ঘৰ এৰিব লাগিব কৰ্মচাৰীসকলে। কাগজ কলৰ কৰ্মচাৰীৰ বাবে 500 কোটি টকা মোকলাই দিব হিমন্ত চৰকাৰে। 1 কোটি অথবা 1.5 কোটি টকা পৰ্যন্ত লাভ কৰিব কৰ্মচাৰীসকলে। 30 জুনৰ ভিতৰত এজনকৈ কৰ্মচাৰীয়ে লাভ কৰিব প্ৰাপ্য ধন। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে নলবাৰীত বানৰ সংহাৰী ৰূপ। পুনৰ ছিগিল মৰা পাগলা দিয়াৰ মথাউৰি। বানৰ কবলত ধৰ্মপুৰ সমষ্টিৰ পশ্চিম নলবাৰী মৰা পাগলা দিয়াই 3বাৰকৈ ছিগিলে মথাউৰি। বানৰ কবলত পশ্চিম নলবাৰীৰ কৈঠালকুছিৰ কেইবাখনো গাঁও। বিগত কেইবাদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যত পুনৰ উদ্ভৱ হৈছে বান পৰিস্থিতিৰ। কেইবাখনো জিলা বুৰাই পেলাইছে বাঢ়নী পানীয়ে। প্ৰবল বৃষ্টিপাতৰ লগতে ভূমিস্খলনে ৰাজ্যত অধিক জটিল পৰিস্থিতিৰ সৃষ্টি কৰিছে। আশ্ৰয় শিবিৰত থাকিবলৈ বাধ্য হৈছে বহু লোক। বাঢ়নী পানীয়ে ইতিমধ্যে উটুৱাই নিছে কেইবাটাও পথ আৰু মথাউৰি। আন জিলাসমূহৰ লগতে নলবাৰী জিলাতো বান পৰিস্থিতিয়ে বিৰূপ প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছে। সম্প্ৰতি বানৰ কবলত ধৰ্মপুৰ সমষ্টিৰ পশ্চিম নলবাৰী বাৰিষাৰ ফলত পুনৰ ছিগিল ছমাহে পানীত বুৰ গৈ থকা মৰা পাগলা দিয়াৰ মথাউৰি। সম্প্ৰতি বানৰ কবলত পশ্চিম নলবাৰীৰ বৈঠালকুছিৰ কেইবাখনো গাঁও। 10 নম্বৰ খবৰটি হৈছে ৰাজ্যত বানৰ সংহাৰ। 6খনকৈ জিলাত বন্ধ শিক্ষানুষ্ঠান। ৰাজ্যৰ ভিন্ন প্ৰান্তত বানৰ সংহাৰ অব্যাহত আছে।
কপিলি মৰা পাগলা দিয়াকে ধৰি বহুকেইখন নদীৰ জলস্তৰ উফন্দি উঠাৰ ফলত পুনৰ গৃহহাৰা হৈ পৰিছে নৈপৰীয়া লোকসকল বতৰ বিজ্ঞান কেন্দ্ৰই 17 জুনলৈকে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বাবে ৰেড এলাৰ্ট জাৰি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানো আংশিকভাৱে বানৰ কবলত পৰিছে পানী হোৱাৰ বাবে ৰাষ্ট্ৰীয় উদ্যানখনৰ জীৱ-জন্তু কাৰ্বি পাহাৰলৈ ঢাপলি মেলিছে বানত বুৰ যোৱা অঞ্চলসমূহৰ একাংশ লোকে শিবিৰসমূহত আশ্ৰয় লৈছে প্ৰতিকূল বতৰৰ বাবে 6খন জিলাত চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান বন্ধৰ ঘোষণা কৰিছে নলবাৰী বজালী ডিমা হাছাও বঙাইগাঁও হোজাই আৰু বাক্সা জিলাতো 4 দিনৰ বাবে বন্ধ থাকিব শিক্ষানুষ্ঠানসমূহ বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰাৰ পৰিপ্ৰেক্ষিতত জিলা উপায়ুক্তসকলে এই নিৰ্দেশনা দিছে 11 নম্বৰ শেহতীয়া খবৰটি হৈছে চুইচ গেট খুলি দিয়াৰ পাছত ভয়ংকৰ পৰিস্থিতি 60খনতকৈও অধিক গাঁৱত সোমাইছে পানী ভয়ংকৰ বানৰ দিশে ৰাজ্যৰ কেইবাটাও অঞ্চল খানাদাং জলবিদ্যুৎ প্ৰকল্পই গেট খুলি দিয়াৰ পাছতেই হুৰাহুৰে পানী সোমাইছে কেইবাখনো গাঁৱত নেৰানেপেৰা বৰষুণৰ বাবে খুলি দিয়া হৈছে চুইচ গেট ভাঙি যোৱা মথাউৰিৰে সোমাইছে কপিলি নৈৰ পানী কামপুৰত ভয়াৱহ হোৱাৰ দিশে বান পৰিস্থিতি নৈপৰীয়া অঞ্চলৰ লোকলৈ জাৰি কৰা হৈছে এলাৰ্ট কামপুৰ পশ্চিম কাৰ্বি আংলঙৰ পথৰ ওপৰেৰে হুৰাহুৰে বাগৰিছে পানী দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা